কামখিনি লবা দেই ন হালাটো কৰি দিলো কথা বলে নাই গেজে হৈ আছে নভেম্বৰত শিৱসাগৰ জিলা আৰ্চাৰী প্ৰতিযোগিতাখনি আৰম্ভ হ'ব। এই প্ৰতিযোগিতাখনি জয়সাগৰ আৰ্চাৰী সন্থাৰ উদ্যোগত আৰু শিৱসাগৰ আৰ্চাৰী সন্থা আৰু স্বৰ্গদেউ ৰুদ্ৰসিংহ ক্ৰীড়া প্ৰকল্পৰ সহযোগত অনুষ্ঠিত হ'ব লগা প্ৰতিযোগিতাখনত আমাৰ বিভিন্ন শাখাত প্ৰতিযোগিতা অনুষ্ঠিত হ'ব আৰু এই প্ৰতিযোগিতাসমূহ আণ্ডাৰ 10, আণ্ডাৰ 14, আণ্ডাৰ 17, আণ্ডাৰ 19 আৰু ছিনিয়ৰ গ্ৰুপত অনুষ্ঠিত হ'ব আৰু এই প্ৰতিযোগিতাতে আগন্তুক সদৌ অসম আৰ্চাৰী প্ৰতিযোগিতা লখিমপুৰত অনুষ্ঠিত হ'ব লগা আণ্ডাৰ 17 এজ গ্ৰুপৰ খেলুৱৈসকলক আমি ইয়াতে নিৰ্বাচিত কৰা হ'ব। কোনটো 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 কোন